আমি আহি বর্তমান উপস্থিত হইছোহি শহর ধুবুর অসমৰ ভিতৰত সর্ববৃহৎ ভোটার থকা সমষ্টি রাইজে আগৰ ধৰণে ভোট দিব নে ভোটৰ ধৰণটো অলপ বেলেগ হ'ব কি রকম ভাবতেছ কি হইতে পাৰে ওদিন প্ৰতিশ্ৰুতি না দিলে ভোট দিবা না ইউডিএফ যেতিয়ালৈকে থাকিব তেতিয়ালৈকে বিজেপি আৰু হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্রী হৈ থাকিব আপুনি যেতিয়া প্ৰথমবাৰৰ বাবে আহিছে সেইকাৰণে আপুনি চালান মইতো অন ৰেকৰ্ড এতিয়া ইলেকচন হোৱা নাই মোক তেনেকুৱা ভোট নালাগে আপোনাৰ ঘৰৰ ওচৰত যদি হেলিকপ্টাৰ আহে আপুনি খিৰিকীখন খুলি চাব নাছে যদি খিলঞ্জীয়া মুছলমানসকলৰ ইমান প্ৰেম এতিয়া কোনটো ছিটত আপোনাৰ এটা জিকা ছিটত মোক দিছে কওকচোন আপাৰ চামত মোক অলপ চব পাই পেলাই এইবিলাক খোচা খুচি কৰি আছে আৰু কংগ্ৰেছত ৰকিবুল হুছেইন ডাঙৰীয়াই লবি কেন্দ্ৰিক ৰাজনীতি কৰে আজি নিশা 7:50 মিনিটত।